गुवाहाटी के पांजाबाड़ी में पूरबी डेयरी के वितरक रंजीत बोरा की हत्या के सिलसिले में मुख्य आरोपी को गिरफ्तार कर लिया गया है। सिपाझाड़ से यह गिरफ्तारी हुई है। 21 नवंबर को दिन दहाड़े अज्ञात हमलावर रंजीत बोरा पर गोलियां चलाकर मौके से फरार हो गए थे। पुलिस की लंबी पड़ताल में आखिरकार घटना का मुख्य आरोपी गिरफ्तार हुआ है। तो आज ये बड़ी खबर सामने आई है, हत्याकांड के सिलसिले में गिरफ्तार हुआ है मुख्य आरोपी। पांजाबाड़ी में पूरबी डेयरी के वितरक रंजीत बोरा की हत्या के सिलसिले में मुख्य आरोपी को गिरफ्तार किया गया। और इस वक्त पुलिस आयुक्त दिगत बरा मीडिया को संबोधित कर रहे हैं। एरियार भीतर पांजाबाड़ी तेता हत्याकांड संघटित হৈছিল। আপোনালোকে সকলোই জানে এটো খুব সেনসেশনাল এটা মার্ডার কেস হৈছিল, যত পূরবী ডায়েরির ভিতরক রঞ্জিত বৰা বয়স 60 বছর তেখেতক এই হত্যাকাণ্ডটোৰ তদন্ত দায়িত্ব লৈছিল দিশপুর আরক্ষীয়ে, আর তদন্ত আগবাঢ়িছিল যদিও খাতাংকৈ কব পৰা অবস্থাত উপনীত হোৱা নাছিল। তদন্তৰ স্বার্থত এটা SIT গঠন কৰা হল, স্পেশাল ইনভেস্টিগেশন টিম, আর সেই স্পেশাল ইনভেস্টিগেশন টিমে তদন্তটো আগুৱাই লৈ গৈ থাকিল। আর শেষত আমি এই যিটো গোটেই হত্যাকাণ্ডৰ আঁৰৰ ব্যক্তিসকলক চিনাক্ত কৰিবলৈ সক্ষম হলো, আৰু তাৰে কেইজনমান অভিযুক্ত বৰ্তমান চিটি পুলিচৰ জিম্মাত আছে, আৰু কেইজনমান অভিযুক্ত বৰ্তমান নলবাৰী পুলিচ আৰু কামৰূপ পুলিচৰ জিম্মাত আছে। মই সংক্ষেপে ঘটনাটো কৈ দিওঁ। এই ঘটনাটোৰ পিছত মটিভ কি আছিলে? মটিভ আছিলে যে রঞ্জিত বৰা যিগৰাকীক হত্যা কৰা হ'ল, তেখেত পূৰবী ডায়েৰীৰ বিতৰক হিচাপে তেওঁ যিখিনি আগৰ দিনটোৰ কালেকশ্যন হয় সেইখিনি তেওঁ বেংকত জমা কৰিব যায়। আৰু এই বেংকত জমা কৰিব যাওঁতে এই যিটো গ্ৰুপ ধৰা পৰিলে এতিয়া, সেই গ্ৰুপটোৱে তেখেতৰ গতিবিধি লক্ষ্য কৰি আছিল 3 সপ্তাহমান আগৰ পৰা। আৰু যিদিনা ঘটনাটো হৈছে 21 নৱেম্বৰ পুৱা ভাগত, সেইদিনা দুজন অভিযুক্ত বাইকত আহিছে, আৰু তাৰ আগতেই ৰঞ্জিত বৰাই যিখন গাড়ী ব্যৱহাৰ কৰে সেই গাড়ীখন তেওঁলোকে ভালদৰে জানে কোনখন গাড়ী, আৰু গাড়ীখন দূৰৰ পৰা যেতিয়া দেখিছে বেংকৰ সন্মুখত গাড়ীখন ৰখোৱাৰ লগে লগে দুইজন অভিযুক্ত বেংকৰ তেওঁ গাড়ীৰ ওচৰলৈ গৈ দৰজা খুলি য'ত পইচা লৈ আহিছিলে সেই পইচাৰ বেগটো টনা আজোৰা কৰিছিল।